Namaskar, Sagotam, Eahus, a super prime studio at my Pranchal. It a bit on cover. Mongoldo Tanar, Mohila, Roki, Bihar, Azahar, Nahorbari, Niz, Dahir, Razib Dekar, Pitri, Azahar, Akil, Hadirik Babe, Hustor, Razib Dekak, Obobo, Asron or Obizuk, Lipika Sutia, Hadirik Babe, Prohar, Koraro, Obizuk, Razib Dekak, Kidney, Bikol Hotoka, Razib Dekak, Porisil Prohar, Razib Dekak, Susorania, Obizuk, Bihagorakir Birute. বিখয়গ্ৰাকীৰ আশ্ৰয়ৰ পাছত অসুস্থ হৈ পৰিছিল ৰাজীৱ ডেকা অসুস্থ ৰাজীৱক প্ৰেৰণ কৰিবলগীয়া হৈছিল জিএমচিএইচলৈ পত্নীৰ পৰকীয়া প্ৰেমৰ তদন্ত কৰিবলৈ যোৱাত সংঘটিত হৈছিল এই ঘটনা আৰু এই সমগ্র ঘটনা সন্দৰ্ভত এতিয়া মঙলদৈ থানাৰ মহিলা আৰক্ষী বিষয়ৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ৰাজীৱৰ পিতৃয়ে নাহৰবাৰী নিজ দাহিৰ ৰাজীৱ ডেকাৰ পিতৃয়ে এই এজাহাৰ দাখিলৰ পাছতেই বিষয়টোক লৈ হৰব চৰ্চা হৈছে শাৰীৰিকভাৱে অসুস্থ ৰাজীৱ ডেকা আৰু তেওঁক অভব্য আচৰণৰ অভিযোগ উত্থাপন হৈছে মহিলা আৰক্ষী বিষয়জনৰ বিৰুদ্ধে লিপিকা সুতিয়াই শাৰীৰিকভাৱে প্ৰহাৰ কৰাৰ অভিযোগ ৰাজীৱ ডেকাক কিডনি বিকল হৈ থকা ৰাজীৱ ডেকাক প্ৰহাৰ কৰাৰ অভিযোগ ৰাজীৱ ডেকাক সুসৰাই নিয়াৰ অভিযোগ বিষয়গৰাকীৰ বিৰুদ্ধে বিষয়গৰাকীৰ আচৰণৰ পাছত অসুস্থ হৈ পৰিছিল ৰাজীৱ ডেকা আৰু অসুস্থ ৰাজীৱক জিএমচিএইচলৈ প্ৰেৰণ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল পত্নীর পরকীয় প্রেমৰ তদন্ত কৰিবলৈ যোৱাত সংঘটিত হৈছিল এই ঘটনা মহানগৰীৰ হোটেলত খাতি পাতিছে সাইবাৰ অপৰাধী হাতিগাঁও ৰয়েল হোটেলত সাইবাৰ থানা আৰু হাতিগাঁও থানাৰ অভিযান অভিযানত গ্ৰেপ্তাৰ চাৰি সাইবাৰ অপৰাধী ধৃত মুক্তাৰ আলী মিৰাজুল হুসেন জাভেদ আলী আৰু মুস্তাফা হুসেন দীর্ঘদিনে মহানগরীর হোটেলত পাতি আছিল সারি সাইবার অপরাধীয়ে বাহর হোটেলত বাহর পাতি বহু লোকক লুটিছিল এই অপরাধী চক্রটোয়ে অবশেষত মহানগরীর হোটেলত সাইবার অপরাধীয়ে ঘাটিপথৰ তথ্য আৰক্ষীয়ে লাভ করে আৰু তাৰ পাছতে হাতিগাঁও রয়েল হোটেলত সাইবার থানা আৰু হাতিগাঁও থানায় অভিযান চলালে এই অভিযানতে গ্রেপ্তার হৈছে সারি সাইবার অপরাধী নামকেইটা পুনৰ কৈছো মুক্তাৰ আলী মিৰাজুল হুসেন জাভেদ আলী আৰু মুস্তাফা হুসেন মাজুলীত সরকারি ধন আত্মসাতর অভিযোগত জেলা সুরক্ষা গোটর এজন কর্মচারী কাটক অবিনাশ শইকীয়া নামৰ এজন ঠিকাভিত্তিক কর্মচারীয়ে প্রায় 1.5 লাখ টাকা আত্মসাত করার অভিযোগ উত্থাপন হয়েছে জেলা সুরক্ষা গোটর ভারপ্রাপ্ত বিষয়া সংগীতা বড়ার অভিযোগের ভিত্তিতে অবিনাশ শইকীয়াক আটক করে আরক্ষীয়ে ঘটনা সন্দর্ভত অবিনাশ গড়মূর আরক্ষী থানাত জেলার সম্মুখীন হয়েছে শহীদ ন্যাসত আসুৰ বন্তি প্ৰজ্বলন অনুষ্ঠান ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ে দিয়া ৰায়ত উৎফুল্লিত হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থা দিল্লীৰ পৰা পোনে পোনে আহি অনুষ্ঠানত অংশ লয় আসু নেতৃত্বই ন্যায়ালয়ৰ ৰায়ক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই এনআৰচি পুনৰীক্ষণৰো দাবী তোলে আসু নেতৃত্বই যিহেতু অসম চুক্তিৰ যি অসম চুক্তিত কথা উল্লেখ আছিল সেই চুক্তিৰ কথা উল্লেখ কৰি আছো ইতিমধ্যে বহুকেইবাৰ এই কথাটো উল্লেখ কৰিছিল যে 1971 চনৰ 24 মাৰ্চ ভিত্তিবৰ্ষ সেই ভিত্তিবৰ্ষকেই মান্যতা দিব লাগে চুক্তিৰ আধাৰত আৰু সৰ্বোচ্চ ন্যায়ালয়ে যিহেতু সেই ৰায় প্ৰদান কৰিলে আৰু সেই ৰায়তেই সন্তুষ্টি প্ৰকাশ কৰিছে আছো নেতৃত্বই আজি শহীদ ন্যাসত তাৰ বাবেই বন্তি প্ৰজ্বলন অনুষ্ঠান অনুষ্ঠিত কৰে সৰ্বোচ্চ ন্যায়ালয়ে দিয়া ৰায়ত উৎফুল্লিত হৈ পৰিছে আছোৰ সদস্যসকল অসম আন্দোলনৰ জাতীয় শহীদসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু নিৰ্যাতিত ব্যক্তিসকলক শ্ৰদ্ধা জনালোঁ আজি অসম আন্দোলনৰ জাতীয় শহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই আমি পুনৰ সংকল্প লৈছোঁ যে জাতীয় শহীদৰ ত্যাগক আমি অথলে যাবলৈ নিদিওঁ যি পৰ্যন্ত অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ নিশ্চিত নহ'ব তেতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাই অসমৰ ৰাইজৰ অভিভাৱকত্বত আমাৰ এই পদক্ষেপ এই সংগ্ৰাম আমি অব্যাহত ৰাখিম ঐতিহাসিক অসম আন্দোলন আৰু ঐতিহাসিক অসম চুক্তিৰ ন্যায্যতা খুব বলিষ্ঠভাৱে প্ৰতিপন্ন কৰিলে উচ্চতম ন্যায়ালয়ৰ এই সাংবিধানিক বিচাৰপীঠে প্ৰদান কৰা ৰায়ে অসম চুক্তিক সাংবিধানিক ন্যায্যতা প্ৰদান কৰিলে আৰু উচ্চতম ন্যায়ালয়ৰ ৰায়ে অসম আন্দোলন আৰু অসম চুক্তিৰ শুদ্ধ যে সত্য সেই কথা প্ৰতিষ্ঠা কৰিলে যদি 85 চনৰ পৰা প্ৰকৃতাৰ্থত অসম চুক্তি অনুসৰি বিদেশী বিতাৰণ আৰম্ভ হ'লহেঁতেন 30 বছৰলৈকে সমস্যাটোৱে নাথাকিলহেঁতেন সমস্যাটো সমাধান কৰিব নোৱাৰা এটা প্ৰেক্ষাপটত 30 বছৰৰ পিছত আকৌ ভিত্তিবৰ্ষটোকে প্ৰশ্ন তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা হ'ল সদৌ অসম ছাত্ৰ সন্থা অসম চুক্তিৰ স্বাক্ষৰকাৰী আছিলোঁ অৱধাৰিতভাৱে আমি এটা পক্ষ হ'বলৈ তাত বাধ্য হ'লোঁ আৰু তাৰ পিছত এটা দশকতকৈ দীঘলীয়া কাল আইনী যুঁজ চলিল
আৰু আইনী যুঁজৰ অন্তত কালি মহামান্য উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে পুনৰ প্ৰমাণ কৰিলে যে অসম আন্দোলন অসম চুক্তি যুক্তিযুক্ততা আছিলে অসম চুক্তিক পুনৰ ন্যায্যতা প্ৰদান কৰিলে আৰু অসম চুক্তি অনুসৰি নিৰ্ধাৰিত 1971 চনৰ 24 মাৰ্চৰ তাৰিখটোকে পুনৰ ধাৰ্য কৰিলে কালি এই ৰায়দানৰ পিছত আমি এই বিজয়ক অসম আন্দোলনৰ সন্মানীয় শহীদসকলৰ স্মৃতিত উচৰ্গা কৰিছো আৰু আজি তেখেতসকললৈ শ্ৰদ্ধাঞ্জলি জনাই সমগ্ৰ অসমতে বন্তি প্ৰজ্বলন কৰিছো এটা ষ্ট্ৰং মেছেজ দিছে যে চিফ জাষ্টিচ অফ ইণ্ডিয়া যে অসম চুক্তি আৰু অসম আন্দোলন এটা সঁচা অৰ্থত যে অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ নিৰাপত্তা আৰু তেওঁলোকৰ ভৱিষ্যৎ সুৰক্ষণ কাৰণে এই চুক্তি হৈছিলে আৰু এই অসম আন্দোলনখন হৈছিলে গতিকে যোৱাকালি যোনটো ৰায়দান দিছিলে নাগৰিকত্ব সংশোধনী ছয় ক দফাৰ কনষ্টিটিউৱেন্সলি ভেলিড বুলি কোৱাৰ লগে লগে এটা ঐতিহাসিক এটা ৰায়দান দিছে আৰু তাৰ প্ৰতি অসমৰ জনগণৰ তেওঁলোকৰ জয় অপরাধীর ঘাটিত পরিণত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হসপিটেল জি এম সি এইচত চুর ডকায় দালাল প্রবঞ্চকে লক্ষ্য করে লয় সাধারণ লোক তথা রোগীর আত্মীয় হসপিটেলখনের চুরি করে নিয়া সামগ্রী চুরে বিক্রি করেছে গুৱাহাটীর ডেম্পত ডেম্পর গৰাকী তিনিজনক গ্রেপ্তার করা হয়েছে অপরাধীর ঘাটি জি এম সি এইচ দালাল সুর প্রবঞ্চকর ঘাটি জিএমসিএইচর নিরাপত্তা কিহর ত্রুটি সুর ডকাইত দালাল প্রবঞ্চক দগাবাজেরে ভরি পড়েছে এতিয়া গুয়াহাটী চিকিৎসা মহাবিদ্যালয় চৌহদ আরক্ষী আর জিএমসিএইচর নিরাপত্তারক্ষীর দুর্বলতার সুযোগ লৈ অপরাধীয় সংঘটিত করে গেছে অপরাধ গুয়াহাটী চিকিৎসা মহাবিদ্যালয়ের চৌহদত ধারাবাহিক চুরিকার্য ক্লোজ সার্কিট ক্যামেরাত বন্দী হয়েছে গভাইত চুরর গতিবিধি জি এম সি এইচর নিরাপত্তারক্ষীর হাতত ধরা পড়া চুরর স্পষ্টীকরণ বস্তু খিনি কিমান পয়সা পয়সা বেশি 900 টাকা পয়সা 900 টাকা এতিয়া পকেটত কিমান আছে পয়সা স্যার পয়সা নাই স্যার মানে ইচ্ছা নেই পয়সা নাই আমার বেয়া বস্তু স্যার মুখে মানে ব্লিডিং হয়েছে সেইকারণে খাবার লাগে কারণে কাম করা গেছে রোগীর আত্মীয় লুটপাটর ঘটনা তেজর দালালেরে ভরি পড়া জি এম সি এইচত এতিয়া চুরর রাজত্ব নিরাপত্তারক্ষীক টাকা দিবলৈ আহি ধরা পড়ি তিনি দুর্ধর্ষ চোর হয় জি এম সি এইচর আই সিউর এ সির কেবুলকে ধরি পানির পাইপ বহু বিলাসী যন্ত্র এতিয়া চুরর হাতত পড়েছে চুরে চুরি করে নিয়া সামগ্রী বিক্রি হয়েছে গুয়াহাটির কেবাটাও ডেম্পত চুরর স্বীকারোক্তি ভঙাগড় আরক্ষীয়ে গ্রেপ্তার করে তিনি ডেম্পর গৰাকী চিকিৎসা মহাবিদ্যালয় হাসপাতালখনৰ নিৰাপত্তাৰক্ষী আৰু এইখন ভঙাগড় আৰক্ষীৰ মাজত আৰম্ভ হৈছে নেকি বিভেদ আৰক্ষী নিৰাপত্তাৰক্ষীৰে আছে নেকি অপৰাধীৰ সম্পৰ্ক মাজে মাজে দুই একোটা প্ৰবঞ্চক দালাল চুৰ ধৰা পৰি গৈছে পিছে হাস্পতাল চৌহদত গোপনে অপৰাধ সংঘটিত কৰি গৈছে অপৰাধীয়ে পিছে আৰক্ষীয়ে জি এম চি এইচৰ বিচনাৰ পৰা নিখোজ হোৱা হাজোৰ কণমানি প্ৰিয়ম কলিতাৰ সন্ধান উলিওৱাত ব্যৰ্থতাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া Bureau Report, News 18, Assam North East. বৰপেটাৰ সৰ্থেবাৰীত সংঘটিত হৈছে এক শিহৰণকাৰী ঘটনা দুই পুত্ৰই মিলি মাতৃক হত্যা কৰাৰ অভিযোগ স্থানীয় লোকৰ গছত ওলমি থকা অৱস্থাত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ মৃত অৱস্থাত উদ্ধাৰ হোৱা মহিলাগৰাকীৰ নাম সবিতা তালুকদাৰ সুৰাপান কৰিবলৈ পইচা নিদিয়াৰ বাবে দুই পুত্ৰই হত্যা কৰাৰ অভিযোগ লোকৰ ঘৰত কাম বন কৰি পৰিয়াল পোহপাল দিছিল স্বামীহীনা মহিলাগৰাকীয়ে দুই পুত্ৰ ৰাতুল আৰু চন্দনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে এটা ভয়ংকৰ খবৰ বৰপেটাৰ সৰ্থেবাৰীত এই অতি ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে দুই পুত্ৰই মিলি মাতৃক হত্যা কৰাৰ অভিযোগ স্থানীয় লোকৰ গছত ওলমি থকা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ এই যিজন ওৰাক থানাৰ পুলিচে উঠাই নিছে সেইজন অৰিজিনেলি তেওঁলোকে বদমাছ দুজনে বিৰাট মদাহী আগতে তেওঁ দেউতাকক তেনেকৈ মাৰিছিল আমাৰ চকুৰক আমি দেখিছোঁ দেউতাককো বহুতবাৰ মাৰিছে এই মাকক তাৰমানে কি আমাৰ চকুৰক এতিয়া দেখোঁ গতা মাৰি দিয়ে মাকক ক'ৰবাত ছিটকি যায় তাৰমানে প্ৰায় তেনেকৈ মাৰি থাকে তাৰমানে প্ৰায় অত্যাচাৰ মানুহে অত্যাচাৰটো তেওঁলোকে কৰি থাকে এতিয়া যোৱাকালি শুনিছোঁ তেওঁলোকে কিবা এ টি এমখন এ টি এমৰ পইচাটো লাগে বুলি
সৰুটো যে কালিনে পৰহি 2000 টকা এটেমেটে উজি আনিছিল, আনি পৰহি পৰা তেওঁ মদ খাই ঘৰ পোৱা আনিছিল, যোৱাকালি ঘৰ পাইছে। আৰু এতিয়া ডাঙৰটোকে শুনামতে এটিএমখন লাগে, এতিয়া মাকে এটিএমখন নিদিলে, নিদি এটিএমখন কাৰোবাৰ বেলেগ এজনৰ ওচৰত থৈ দিছে এটিএমখন মাকে। এতিয়া সেই সংক্ৰান্তত চাগে সেই বছৰত সেই সূত্ৰপাতত চাগে কালি পৰা কাজিয়া হৈ আছিলে, কিন্তু কাজিয়াটো বোলে কালি গধূলি অলপ হৈ আছিলে, এনেই তাত কালি বি নহয় তেওঁক এতিয়া নিত্য কৰ্ম হন কাজিয়াটো, তাৰমানে প্ৰায় কাজিয়া লাগি থাকে, তাৰ ইচ্ছাকে মাকক মাৰিবাক সেই কৰবাক, তাৰমানে প্ৰায়টো চলি থাকে তেওঁলোকৰ। প্ৰাৰ্থীৰ নাম ঘোষণাৰ পূৰ্বেই জমি উঠিছে বিহালী সমষ্টিৰ উপ নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতি। পঞ্চায়তভিত্তিত দলীয় বিধায়কক বিজেপিয়ে দায়িত্ব দিয়াৰ সময়তে টিকট নাপাই বিজেপি দল এৰিলে জয়ন্ত বৰাই। লগতে কংগ্ৰেছে সমষ্টিটোৰ দায়িত্ব দিয়া গৌৰৱ গগৈক কোনো ফেক্টৰ নহ'ব বুলি দাবী কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। বিহালী কাৰ? কাৰ দখললৈ যাব বিহালী? 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া অসমৰ 5 সমষ্টিৰ ভিতৰত অন্যতম বিহালীৰ ৰাজনীতি এতিয়া গৰম। পুনৰ একাংশ বিধায়কক লগত লৈ বিহালীত বাহৰ পাতিছে মন্ত্ৰী পীযুষ হাজৰিকা। উপ নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণাৰ পূৰ্বে বিহালীত মন্ত্ৰী পীযুষে বাহৰ পতাৰ সময়তে বিজেপি ত্যাগ কৰিলে প্ৰাৰ্থিত্ব প্ৰয়াসী জয়ন্ত বৰাই। বিজেপিৰ পেনেলতে নাম অন্তৰ্ভুক্ত নোহোৱাত শুকুৰবাৰে দল এৰিলে জয়ন্ত বৰাই। জয়ন্ত বৰাৰ দল ত্যাগক লৈ কটাক্ষ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। মইতো জয়ন্ত বৰা ডাঙৰীয়া খুব খুব সিদিনাখনলৈকে দেখোন নাছিলেই, তেখেত হৈছে পৰিভ্ৰমী চৰাই। তেখেতৰ কথা মই বেছিকৈ ক'বলৈ মোৰ টান লাগে, কাৰণ তেখেতে বিজেপিৰ পৰা টিকট খুজিছিল, নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে, যোৱা ফেব্ৰুৱাৰী মাহত জইন কৰিছিল, আকৌ জইন কৰিলে, যাৰ লক্ষ্যই টিকট, গতিকে তাক কোনে ৰাখিব? মানে বিজেপিত নাপালে কংগ্ৰেছত, কংগ্ৰেছত নাপালে আপদ, আপদ নাপালে কোনোবা এটা বেলেগ পাৰ্টীত, গতিকে যাৰ টিকটেই লক্ষ্য, তেনেকুৱা মানুহৰ পৰা ইতিমধ্যে বিহালী দখলৰ বাবে বিজেপিয়ে যুগুত কৰি থৈছে এক বিশেষ ব্লু প্ৰিণ্ট। এই ব্লু প্ৰিণ্ট মৰ্মে বিহালীৰ 17 পঞ্চায়তৰ প্ৰতিটোৰ দায়িত্বত থাকিব 21 বিধায়ক। বিহালীত খোপনি পুতি পঞ্চায়তে পঞ্চায়তে ঘূৰিবলৈ আৰম্ভ কৰা মন্ত্ৰী পীযুষ হাজৰিকাই পঞ্চায়ত ভিত্তিত দলীয় বিধায়কক দায়িত্ব দিয়া সন্দৰ্ভত ক'লে, 17 জন বিধায়কক দায়িত্ব দিছে 17টা পঞ্চায়ত, উদ্দেশ্য ভাল কৰা, আৰু ভাল কৰা, আমি আৰু ভালকৈ জিকিব। ইপিনে বিৰোধী কংগ্ৰেছে বিহালীৰ দায়িত্ব দি থৈছে লোকসভাৰ বিৰোধী উপদলপতি এইজন গৌৰৱ গগৈ। গৌৰৱ গগৈ কিছুদিন পূৰ্বে বিহালীত এনেদৰেই কৰিছিল ৰোড শ্ব'। এই বিষয়ত মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে বিহালীত গৌৰৱ গগৈ কোনো ফেক্টৰ নহয়। অৱশ্যে বিহালীক লৈ এই পৰ্যন্ত কংগ্ৰেছে চূড়ান্ত সিদ্ধান্ত লোৱা নাই। কংগ্ৰেছে নিজে বিহালীত প্ৰতিদ্বন্দ্বিতা কৰিব নে সহযোগী দল CPIML-ক এইবাৰ এৰি দিব তাক চূড়ান্ত কৰা নাই। এইখিনি কথা মই সাংবাদিকসকলৰ আগত মই পাতিবলৈ বিচৰা নাই। এই গুৰুত্বপূৰ্ণ কথাবোৰ, প্ৰত্যেক বিষয়বোৰ আলোচনা হ'ব লাগে, আলোচনা যোগেদি এই কথাবোৰৰ সমাধান ওলাব লাগে, আৰু নিশ্চয় পৰৱৰ্তী সময়ত আমাৰ এটা উচ্চস্তৰীয় বৈঠক হ'ব, গোটেইখিনি কথা আমি তাত পাতি ল'ম। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইফালে সাংসদ ৰঞ্জিত দত্তই বিহালীত একো নায়কত্ববাদ চলাইছে, এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে সদ্য বিজেপি ত্যাগী নেতা জয়ন্ত বৰাই। জয়ন্ত বৰাক উপ নিৰ্বাচনত টিকট দিম বুলি কোৱাৰ পিছতো বঞ্চিত কৰাৰ লগতে পেনেলতো নাম নৰখাৰ অভিযোগ, সকলোৰে সন্মুখত টিকট দিম বুলি কৈও জয়ন্ত বৰাক বঞ্চিত কৰাৰ অভিযোগ উত্থাপন কৰিছে তেওঁ, আৰু ৰঞ্জিত দত্তৰ বিৰুদ্ধে সৰব হৈ পৰিছে। বিহালী উপ নিৰ্বাচনৰ পূৰ্বে বিজেপি দল হঠাৎ ত্যাগ কৰিছে জয়ন্ত বৰা, আৰু জয়ন্ত বৰা এই মুহূৰ্তত মোৰ লগত আছে, আৰু কিহৰ বাবে আচলতে তেওঁ বিজেপি দল ত্যাগ কৰিলে, যিহেতু তেওঁ এইবাৰ তাৰ সম্ভাৱ্য প্ৰাৰ্থী আছিলে, প্ৰাৰ্থী হোৱাৰ তেওঁ যিহেতু যিখন পেনেল আছিলে সেই পেনেলত তেওঁ নাম নাহিল, আৰু নাম নহাৰ পিছতেই তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আচলতে কিহৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে তাকে জানিবৰ বাবে আমাৰ সৈতে জয়ন্ত বৰা আছে, আৰু তেখেতৰ লগত আমি সেই বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম। কিহৰ বাবে আপুনি এই হঠাৎ সিদ্ধান্তটো গ্ৰহণ কৰিলে? হয়, আপুনি অলপ আগতে কৈছে যে বিহালীৰ মই এজন ভাৰতীয় জনতা পাৰ্টীৰ মই কেণ্ডিডেট আছিলোঁ, আৰু পেনেলত মোৰ নামটো নপঠিওৱাৰ কাৰণে মই আজি দলটো ত্যাগ কৰিলোঁ, এইটো একদম সঁচা কথা। আৰু মোৰ পেনেলৰ নামটো নপঠিওৱাটো মই মানে খুব আচৰিত হৈছোঁ, কাৰণ যেতিয়াই আমাৰ তেজপুৰ লোকসভা সমষ্টি মানে আছে নতুনকৈ আপোনাৰ শোণিতপুৰ, তেতিয়া সেই ৰঞ্জিত দেৱ তেখেত
বিহালী সমষ্টিৰ আগতে এম এল এ আছিলে, তেখেত সাংসদ হোৱাৰ পিছতেই মোক তেখেতে তেখেতৰ ঘৰলৈ মাতি তেখেতৰ প্ৰায় তেৰজনীয়া এখন কোৰ কমিটি থক মোৰ সন্মুখত ৰাখি যে মোক ইলেকশ্যন খেলিব লাগিব আৰু মই যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ মই এজন সদস্য আৰু মই 2021 চনত মই ইলেকশ্যন খেলিছিলোঁ, গতিকে মোৰ সেই অভিজ্ঞতা আৰু তেখেত যিহেতু মানে সাংসদ হ'ল সমষ্টিটো খালী হৈ গৈছে যে তেখেতৰ ঘৰত তেখেতৰ নিজৰ চুকীত বহি মোক কৈছিলে যে তই এবাৰ ইলেকশ্যন খেলিব লাগিব ইয়াত, আৰু তেখেতৰ নিৰ্দেশতে দুয়োটা মণ্ডলৰকে মোক মানে আমাৰ তাত বিহালী আৰু বাঘমৰা বুলি দুটা মণ্ডল আছে, দুয়োটা মণ্ডলৰ প্ৰত্যেকটো চুকে কোণে মোক চিনাকি কৰিছে আৰু মোক কেণ্ডিডেট বুলি পৰিচয় দিছে। সেই তেনেকৈ চলি আছিলে, বহুত ধৰণৰ মিটিং মাতাং হ'ল আৰু প্ৰত্যেকখন মিটিঙতে জয়ন্ত বৰাই এজ এ কেণ্ডিডেট বুলি মোক চিনাকি দিছিলে আৰু সেইটোৱে মোৰ আচলতে চবতকৈ বেছি আঘাত পাইছোঁ মই, যে এক নম্বৰ কেণ্ডিডেট জয়ন্ত বৰাৰ নামটো কৈ আজি পেনেলৰ নামটো নিদিয়াটো মই মানে মোৰ কাৰণে সেইটো এটা দুখ লাগিছে আৰু সেই দুখতে আচলতে মই ভাৰতীয় জনতা পাৰ্টি মই দলটো ত্যাগ কৰিলোঁ। সাংসদ ৰঞ্জিত দত্ত হঠাৎ মনটো সলনি হোৱাৰ কাৰণটো কি? আৰু যিহেতু আপোনাক কৈছিলে আপুনি এবাৰ তাত প্ৰাৰ্থিত্ব লাভ কৰিব বুলি আপোনাক কোৱা হৈছিলে আগতে, আৰু ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীয়ে এটা কথা কৈছিল যে এবাৰ তেওঁ এবাৰ সমস্ত দায়িত্ব তাৰ সাংসদসকলক দিয়া হৈছে, যিকেইটা সমষ্টি উপ নিৰ্বাচন হ'ব বা যিকেইটা সমষ্টিত আগতে বিধায়ক আছিলে জয়ী হৈ এতিয়া সাংসদ হ'ল, তাৰপিছতো হঠাৎ এই মনটো সলনি হোৱাৰ কাৰণটো কি বুলি ভাবে? তেখেতে দিয়া নিৰ্দেশত যাতে মোৰ কোনো ধৰণৰ মানে মোৰ মানে তেখেতৰ কৰ্মত ক্ষতি নহওক বুলি মোৰ মাৰ মানে ভৰি ভাগিছিলে, আজি মোৰ মা ঢুকাই গ'ল, মই মাৰকো অপাৰেশ্যনটো মই গুৱাহাটীলৈ নানি মই তেজপুৰতে কৰিছিলোঁ, তেজপুৰত অপাৰেশ্যন কৰোঁতে মই দিনটো সমষ্টিত বিহালীত য'ত যেনেকৈ মিটিং যাৰ ঘৰলৈ যাবলৈ কৈ গৈ সন্ধিয়া হ'লে মই আকৌ মাৰ খবৰ ল'বলৈ মই তেজপুৰলৈ আহোঁ, ৰাতিটো মই হস্পিটেলত থাকোঁ, আকৌ ৰাতিপুৱা মই বিহালী সমষ্টিত য'ত যেনেকৈ তেখেতৰ নিৰ্দেশ মতে, কাৰণ সেই সময়ত তেখেতটো দিল্লীত আছিল। আৰু ক'ব নলগীয়া কথা, তেতিয়াৰ আচলতে সেই সময়তে ভাৰতীয় জনতা পাৰ্টীৰ মানে ৰাজ্যিক পৰ্যায়ৰ আছে তেখেত মানে ছেক্ৰেটেৰী আমাৰ পল্লৱলোচন দাস ডাঙৰীয়া, তেখেতে বিহালীতে ইলেকশ্যন খেলিম বুলি বিচাৰিছিলে বা ঘূৰা পকা কৰিছিলে, তেতিয়া তেখেতে মোক মানে স্পষ্টকৈ ক'লে যে পল্লৱলোচনক টিকেট মই ইয়াত ল'বলৈ নিদিওঁ আৰু তোক খেলাম। আজিৰ দিনত যদি ভাৰতীয় জনতা পাৰ্টীৰ মানে ঠিক কৰিছিলে যে বিহালী সমষ্টিত চাহ জনজাতিৰ মানুহ এজনকে ইলেকশ্যন খেলাম, তাৰপিছত তাত দিগন্ত ঘাটুৱাক টিকেট দিয়ে কাবাক দিয়ে মোৰ একো ক'বলগীয়া নাই, কিন্তু মোকতো ইমান দিনা এইটো কৰিব নালাগিছিলে, আমাকো এখন যি ধৰণে তেখেতে ঘৰত মাতি ক'লে, তিনিটা মণ্ডলৰ মণ্ডল প্ৰেচিডেণ্ট আছিলে, আপোনাৰ মানে ছেক্ৰেটেৰী আছিলে, ছেক্ৰেটেৰী চব থকাৰ পিছত যেনে যি ধৰণে মোক ক'লে মোক ইলেকশ্যন খেলিবও নালাগে বুলি মোক তেনেকৈ ক'ব পাৰিলেহেঁতেন, যে এটা মইতো ভাবিছিলোঁ, কিন্তু দলে এটা ডিচিশ্যন লৈছে যে ইয়াত এনেকুৱা এজন পুৰণা মানুহ এজন কাবাক ইলেকশ্যন খেলাব, তাতেতো মোৰ তেতিয়া আপুনি নাথাকিলেহেঁতেন, কিন্তু মোক ইমানেই নেগলেক্ট কৰিলে, মই যদি কাবাৰ ঘৰলৈ বিয়া খাবলৈও যাওঁ দত্ত ছাৰৰ ঘৰৰ পৰা ফোন যোৱা হ'ল লাষ্টলৈ যে জয়ন্ত বৰাক বিয়ালৈ কেলি মাতিছিলে, মই মানে ইমান শত্ৰু হৈ গ'লোঁ। আৰু আমি অসমীয়া মানুহ অলপ আমি আৱেগিক, গতিকে আমি মানে শত্ৰুৰ লগত আমি মানে মিত্ৰতা ৰক্ষা কৰি থাকিব আমি বেছিদিন নোৱাৰোঁ, গতিকে মই সেইকাৰণে দলটো ত্যাগ কৰিলোঁ। আৰু মোৰ বোধেৰে যিটো বিহালী বিজেপিত দত্ত ছাৰে যি ধৰণে মানে একনায়কত্ববাদ এটা ছিষ্টেমত যদি চলাবলৈ গৈছে, সেইটো মতে বহুত মানুহে দল ত্যাগ কৰিব, খুব কম দিনতে আপোনালোকে গম পাব, এসপ্তাহৰ ভিতৰত হয়তো বহুত মানুহে ৰঞ্জিত দত্ত ছাৰৰ কাৰণেই দল ত্যাগ কৰিব। আপোনাৰ এটা পৰৱৰ্তী পৰিকল্পনা কি হ'ব? পৰৱৰ্তী আপুনি কোন দলত আপুনি মন মেলিছে? বিশেষকৈ কংগ্ৰেছ দলৰ চৰ্চা চলি আছে, আপুনি কংগ্ৰেছ দলত যোগদান কৰিব বুলি কথা বতৰা চলি আছে, এতিয়ালৈকে যথেষ্ট মানে আগবঢ়া নাই, কিন্তু ভাৰতীয় জনতা পাৰ্টী আৰু ৰঞ্জিত দত্তৰ নেতৃত্বত মানে দল নকৰোঁ বুলি মই আজি
ত্যাগ করেছো আর এনেকা উলাইছে আপনি যেহেতু বিহালিত উপনির্বাচনের কংগ্রেস পার্টি হওয়ার সম্ভাবনা আছে বলে এনেকা উলাইছে কিমান দূর এটা হসা মানে দলটুত মোর জয়নে হওয়া নাই গতিকে এটু মানে এটা মানুষে মই আজি দলটুত ত্যাগ করে দিয়ার লগে লগে যে নেক্সট এটু কংগ্রেসতে যাব লাগিব সেটু সবরে মানে ভাব এটা হয়েছে আর মই কংগ্রেসের লগত মই কথাও পাতিছো কিন্তু কংগ্রেসত গৈ পেলাই যে মোক টিকেট দিব সেই টিকেটের আশাত মই জয়েন করব বিচরা নাই কারণ মই মানে বিজেপিতে থাকি বিজেপির ক্যান্ডিডেটজনক মই এগেইনস্ট করব নোৱাৰি সেই কারণে মই আজি একদম কারণ 13 তারিখে ইলেকশন আর তেখেতক এগেইনস্ট নকৰো মানে ডাইরেক্ট মই দলটুকে চেঞ্জ করিম বা মই কোন দলতে জয়েন নকৰো সেই কারণে মই আসলে ইস্তফা লৈছো আর একটা কথা সুদিব বিচার যে বিহালিক কোয়া হয় যে রঞ্জিত দত্ত আর পল্লালোচন দাসের মাজত এখন যুদ্ধ চলি আছে সেই যুদ্ধর আপনি কোরবান না কোরবাত এনেকা ধরনের হল নাকি প্রথম অবস্থাতে সেই যুদ্ধখনের কারণেই সাগে মোক আগবহাই নিছিলে তারপর আকো মানে পল্লালোচনক বেয়া পালে সেটু ঠিক আছে মোকো আকো কিহর কারণে বেয়া পালে মই সেই উত্তরটা নাপালো গতিকে মই সিমান উত্তর সুতর বিচারি না থাকি নিজে আসলে মই দলটোৰ পৰা সাইড হ'ব বিচাৰিছো কামিং আপ প্ৰেজেন্টেড বাই ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ